Hello my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 ম্যাথছৰ চ্যাপ্টাৰ 1 ৰ এক্সাৰসাইজ 1.1 ৰ কোৱেশ্চন নম্বৰ 3 টো কৰাম। ইয়াৰ আগৰ ভিডিওবোৰত মই এই চ্যাপ্টাৰৰ সকলো কিটা উদাহৰণ আৰু এক্সাৰসাইজ কোৱেশ্চন কৰাই দিছো, যিকেইটা লিংক মই ভিডিওটোৰ ডেসক্ৰিপচনত দি দিম, চাই লবা। আৰু সব বহুতো কিটা চ্যাপ্টাৰ কৰাই দি দিছো, সেইখিনি কাৰণে তোমালোকে চেনেলটোৰ প্লেলিষ্টত চাবা, তাতে আছে এক্সাৰসাইজ ওয়াইজ প্লেলিষ্ট বনোৱা আছে, তোমালোকৰ সুবিধাৰ কাৰণে তাৰ পৰা চাই লবা। এতিয়া হা কোৱেশ্চনটো ষ্টাৰ্ট কৰো। So question কি কৈছে? So question টো 616 সদস্যৰ এটা সৈন্যবাহিনীৰ গোট 32 জনীয়া এটা সেনাৰ পিছে পিছে কদম খোজ কাঢ়ি যাবলগীয়া হ'ল। দুয়োটা দলে একে সমান সংখ্যক কদম খোজ কাঢ়িবলগীয়া হ'ল। তেওঁলোকে খোজ কাঢ়িবলগীয়া স্তম্ভৰ উচ্চতম সংখ্যা কিমান? এতিয়া সো কোৱেশ্চনটো কি কৈছে মই ভালদৰে বুজাই আছো। সো কোৱেশ্চনে কৈছে যে 616 জন সদস্যৰ এটা সৈন্যৰ গোট আছে আৰু এটা আছে 32 জনীয়া সৈন্যৰ গোট। এই 616 জনৰ গোটটোৱে 32 জনীয়া, সো ইয়াতে কৈছে 32 জনীয়া গোটটোৰ পিছে পিছে কদম খোজ কাঢ়িবলগীয়া হ'ল। দুয়োটা দলে একে সমান সংখ্যক কদম খোজ কাঢ়িবলগীয়া হ'ল। দুয়োটা দলে একে সমান সংখ্যক কদম খোজ কাঢ়িব। তাৰ পিছত কৈছে যে তেওঁলোকে খোজ কাঢ়িবলগীয়া স্তম্ভৰ উচ্চতম সংখ্যা কিমান? এতিয়া চোৱা কোৱেশ্চনে ফাইনালি কৈ দিছে আমাৰ স্তম্ভৰ উচ্চতম সংখ্যা কিমান, মানে সিহঁতে কিমান কেইটা হাইয়েষ্ট স্তম্ভ বনাব পাৰিব। এনেকুৱা কোৱেশ্চনত চোৱা আমি সদায় গসাউ ওলাব লাগে, কাৰণ ইয়াতে স্তম্ভৰ উচ্চতম সংখ্যা স্তম্ভ ওলাবলৈ কৈছে। স্তম্ভ মানে ধৰি লোৱা শাৰীৰ উচ্চতম সংখ্যা কিমান হ'ব, মানে এই গোটবোৰে বনোৱা। তেনেহ'লে এনেকুৱা ক্ষেত্ৰত আমি সদায় গসাউ ওলাব লাগে, কাৰণ চোৱা সদস্য বহুত কেইজন আছে, সদস্যতকে স্তম্ভ সদায় কমেই হ'ব। সো 10-15 জন মিলাই পেলাই এটা স্তম্ভ বা যিমানজন মিলাই পেলাই এটো থিয়তৰ কাউন্টিং হিচাপে মানুহ হিচাপে মিলাই পেলাই স্তম্ভ বনাব, আৰু স্তম্ভ সদায় মানুহতকে কম হ'ব। আৰু সো ইয়াতে এনেকুৱা সদায় উচ্চতম সংখ্যা ক'লে তোমালোকে ভাবিবা যে গসাউ ওলাবলৈ কৈছে। তেনেহ'লে হা এই দুইটা সংখ্যাৰ গসাউ ওলাও, সিহঁতৰ গসাউ ওলালে স্তম্ভৰ সংখ্যা আমি পাই যাম। আৰু গসাউটো আমি ইউক্লিডৰ কলন বিধি ব্যৱহাৰ কৰি ওলাম। সো কেনেকুৱা, প্ৰথমতে দুইটা সংখ্যা লিখি লওঁ। এটা দিয়া আছে গোটত 616 জন আছে আৰু এটা আছে 32 জন। এই দুইটাৰ ভিতৰত এইটো ডাঙৰ, তেনেহ'লে ইয়াতে এবাৰ লিখি দিওঁ ইউক্লিডৰ কলন বিধি ব্যৱহাৰ কৰি গসাও। সো ইয়াতে লিখি দিছোঁ ইউক্লিডৰ কলন বিধি ব্যৱহাৰ কৰি গসাও। ইউক্লিডৰ কলন বিধিৰ সূত্ৰটো কি আছিল? a = bq + r এইটো, আৰু এইটো হৈছে এটা হৰণৰ নিয়ম। মই কাষত দেখুৱাই আছোঁ, a থাকে ভিতৰত, b থাকে বাহিৰত, q থাকে ওপৰত, r ওলাই তলত। চোৱা ইয়াতে এৰ ঠাইত কিমান আছে আমি চোৱা, ইয়াতে আমি এৰ ঠাইত এইটো ধৰিম আৰু বিৰ ঠাইত এইটো ধৰিম, মানে ডাঙৰটোক সদায় ধৰিম ইউক্লিডৰ কলন বিধি ব্যৱহাৰ কৰোঁতে, আৰু সৰুটোত বি ধৰিম। তেনেহ'লে ডাঙৰটো আছে এৰ ঠাইত আমি 616 বহুৱাম আৰু বিৰ ঠাইত বহুৱাম 32। এতিয়া এই 32 616ত কিমান বাৰ যায়? মই জানো 19 বাৰ যায়, তোমালোকে কৰি চাবা। 19 বাৰ গ'লে হয় 608। সো যিমান বাৰ ওলাইছে এইটো 12ক আমি ওপৰত লিখিছোঁ, আৰু এইটো হৈছে কিউৰ ভেলু, আৰু 616ৰ পৰা 608 মাইনাছ কৰিলে 8 থাকিব, এইটো হৈছে আৰৰ ভেলু। ইয়াতে আমি এতিয়া সূত্ৰত বহুৱাই দিওঁ সংখ্যাখিনি। চোৱা এ হৈছে কিমান? 616, 616, আৰু বি কিমান? 32। এইখিনি কুৱেশ্যনত দিয়া থাকে, আৰু কিউ আৰু আৰ ইয়াৰ পৰা ওলায়। বি দিয়ে হৰণ কৰিলে কিউ ওলায়, কিউ কিমান ওলাইছে? 19। চোৱা বিৰ লগত কিউ পূৰণ হৈ আছে, গতিকে 19ও পূৰণ হ'ব, প্লাছ আৰৰ ভেলু কিমান? 8। তেনেহ'লে 8 ওলাই দিছোঁ। চোৱা আৰ ইয়াতে আছে, আৰৰ ভেলু 8 আনি বহু। এতিয়া চোৱা যিমানলৈকে আৰৰ ঠাইত শূন্য নাহে সিমানলৈকে আমি প্ৰচেছটো ৰিপিট কৰিম। এতিয়া নেক্সট ষ্টেপত কি হ'ব? এইটো বিৰ ভেলু ধৰিছিলোঁ নহয়, সৰুটোক বি ধৰিছোঁ, ডাঙৰটোক এ। তেনেহ'লে বিটো এ হৈ যায় আৰু আৰটো বি হৈ যায়। তেনেহ'লে এইটো এ হৈ যাব, আৰু আৰ কোনটো হয়? এইটো আৰৰ ঠাইত 8 লিখিছোঁ, 8টো বিৰ ঠাইত আহি যাব। এতিয়া আকৌ নতুনভাৱে কিউ আৰু আৰ ওলাব, কাৰণ চোৱা এ আৰু বিটো চেঞ্জ হৈ গৈছে। এতিয়া আকৌ আমি এক বিৰে হৰণ কৰিম। এইবাৰ এ আছে 32 আৰু বি আছে 8। এতিয়া 8 32ত 4 বাৰ যায়, 4 বাৰ গ'লে 32 হয়, আৰু ভেলু 0 ওলাই গৈছে। চোৱা এইটো লাইনত 0 ওলাই গৈছে। চোৱা বি ইনটু কিউৰ ঠাইত কিমান আছে? 4 প্লাছ আৰৰ ঠাইত কিমান ওলাইছে এতিয়া? 0। 8 চোৱা তলত থাকে, তলত 0 ওলাইছে, যেতিয়া 0। এতিয়া মই কৈছিলোঁ আৰৰ ভেলু যেতিয়া 0 হৈ যাব তেতিয়া প্ৰচেছটো কমপ্লিট হৈ যাব। তেনেহ'লে ইয়াতে 0 ওলাইছে, মানে প্ৰচেছ কমপ্লিট। আৰু যিটো লাইনত 0 ওলাই আৰৰ ভেলু, এইটো ৰাণীৰ বিটোৱে হৈছে গসাউ। এতেকে গসাউ ওলাইছে 8। এতিয়া আমি কৈ দিব পাৰিম যে স্তম্ভৰ উচ্চতম সংখ্যা
8 হ'ব ইয়াতে লিখি দিও এতেকে কোৱেশ্চনে আমাক খুদিছে তেওঁলোকে খোজ কাঢ়িবলগীয়া স্তম্ভৰ উচ্চতম সংখ্যা কিমান এতেকে আমি লিখি দিম তেওঁলোকে খোজ কাঢ়িবলগীয়া স্তম্ভৰ উচ্চতম সংখ্যা 8 সো ইয়াতে লিখি দিছো তেওঁলোকে খোজ কাঢ়িবলগীয়া স্তম্ভৰ উচ্চতম সংখ্যা 8 ইয়াতে আমাৰ অংকটো সমাপ্ত হৈছে আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো অসুবিধা হলে মোক কমেন্টত জনাবা ভিডিওটো ভাল লাগিলে লাইক এণ্ড শেয়াৰ কৰি লবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ